বন্ধুসকল, আমি এতিয়া মই আছোঁ বোকাখাত নগৰ দাঁতিকাষৰীয়া অঞ্চলত মিনু গগৈ ঘৰত। তেখেতৰ জীৱনৰ তিতা কাহা ক্ষেত্ৰত জানিবলৈ আহিছোঁ। মিনু বাইদেউ নমস্কাৰ। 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 আপোনাৰ ঘৰ ক'ত আছিলে? মোৰ জন্ম ঘৰ গোলাঘাট জামুগুৰি হয় কুমৰি গাঁৱত দলুজান। অঁ, আপুনি বিয়া ক'লৈ হৈছে? বিয়া জাজি আমগুৰি যোৰহাট ডিষ্ট্ৰিক্ট হয়। অঁ, আপোনাৰ কিমান চনত বিয়াত আবদ্ধ হৈছিলে মনত আছে নেকি? 93 93ত। অঁ, আমি জানিব বিচাৰিছোঁ পাৰিছোঁ যে আপুনি কৰ্মসূত্ৰে স্বামীৰ লগত আহি বোকাখাতৰ কলাখোৱাত থাকি, স্বামী যদিও এজন অভিযন্তা কিন্তু আপুনি কাৰিকৰী শিক্ষাৰ ক্ষেত্ৰত বহুত আগৰণুৱা হৈছিলে। যিহেতু আমি আপুনি বনোৱা সামগ্ৰী দিল্লী পৰ্যন্ত বিক্ৰী কৰিছিলোঁগৈ, সেই কাৰিকৰী শিক্ষাৰ ক্ষেত্ৰত অকণমান ক'ব নেকি? হয়, মই ঘৰত থাকোঁতে, ছোৱালী অৱস্থাত থাকোঁতেই মই ট্ৰেইনিং লৈছিলোঁ এই পুতলা বনোৱা বা আপোনাৰ ধৰক এই কিবা কিবি কাপোৰ চিলোৱা ইত্যাদি। তাৰপিছত মই 91ত দেওঠৰলৈ আহিলোঁ। দেওঠৰত থাকোঁতে মোৰ স্বামীৰ লগত চিনাকি হৈ মানে বিয়া হৈছিলে 93ত। তাৰপিছত মই 2001ত বোকাখাট আহিলোঁ। বোকাখাটত আহি পেলাই মই এই বিভিন্ন ধৰণৰ মানে ল'ৰা ছোৱালীক এইবোৰ ট্ৰেইনিং দিছিলোঁ কাৰিকৰী প্ৰশিক্ষণৰ। আৰু মই 6 চনত আপোনাৰ বিকলাংগটো 2 বছৰ মই শিক্ষয়িত্ৰী হিচাপে আছিলোঁ। হয় হয়। গতিকে আপুনিতো বিশেষকৈ হস্তশিল্প, বিশেষকৈ মেটেকাৰ পৰা হওক বা মৰাপাটৰ আঁহৰ পৰাই হওক বা কলমখোৱা আঁহৰ পৰাই হওক, এনেধৰণৰ কিছুমান সামগ্ৰী আপুনি বনোৱা আমি দেখিবলৈ পাইছিলোঁ। আৰু বা আত্মসহায়ক গোটৰ মেলাসমূহতো আপুনি সেয়া ষ্টল দি বিক্ৰী কৰা দেখিবলৈ পাইছিলোঁ। সেই ক্ষেত্ৰত আপুনি উঠি অহা আপোনাৰ দৰে বোৱাৰীসকলক আপুনি কি ক'ব? হয়, মই আৰু এটা কথা কওঁ। মই মানে বৰ্তমান এই ৱেষ্ট ব্লক মানে ব্লকত মই জীৱিকা সখী হিচাপে কাম কৰোঁ। জীৱিকা বৰ্তমান মই জীৱিকা সখী কৰি আছো, মানে আপোনাৰ গোটবিলাকৰ ইনচাৰ্জ বুলিও ক'ব পাৰি। তাৰপিছত তেতিয়া মোৰ 2টা পঞ্চায়ত আছিলে আগতে, বোকাখাট পঞ্চায়ত আৰু দক্ষিণ কাজিৰঙা। 2টা পঞ্চায়তৰ মোৰ এতিয়া বৰ্তমান 118টা গোট আছে। তাৰ গোট সকলোকো মই মানে গোটৰ সদস্যাসকলকো শিকাওঁ। তাৰপিছত আকৌ ধৰক মেলাই চেলাই বিক্ৰী কৰিবলৈও দিওঁ, আৰু মই নিজেও বিক্ৰী কৰোঁ গোটবিলাকক। ধৰক আকৌ পূজা চূজা হ'লে পূজা হনুমান মেলা এইবোৰ মই নিজেই বহিও মানে ধৰক বিক্ৰী কৰোঁ। আৰু ইণ্ডাষ্ট্ৰীৰ মেলা হয় তেতিয়াও মই তাতো দোকান দিওঁ। আপুনি চৰকাৰৰ ফালৰ পৰা কেনেধৰণৰ সহায় লাভ কৰিছিলে? চৰকাৰৰ ফালৰ পৰা মই তেনেকৈ সহায় পোৱা নাই। বৰ্তমান মই আমাৰ অনাৰী এম এটা দিয়ে, তেনেকে পাইছো মানে ধৰক পুৰস্কাৰ হিচাপে মই মানে তেনেকে চাৰ্টিফিকেট পাইছো আৰু তেনেকে ধৰক। আপোনালোকৰ চৰকাৰৰ ফালৰ পৰা যিখিনি নিৰ্দেশনা দিয়ে আত্মসহায়ক গোটবিলাক পৰিচালনাৰ ক্ষেত্ৰত, আপুনি কিমান উপকৃত হৈছে? মই ধৰক হৈছো আৰু কিছুমান, ধৰক এতিয়া গোটৰ মানুহে পইচা পাতি থাকিলেও বা আগ্ৰহ হ'লেও মানে আগবাঢ়িব নোৱাৰে। ধৰক মনত আগ্ৰহ আছে, তেওঁলোকে কিন্তু আগবাঢ়িব নোৱাৰে। তা মই গৈ পেলাই ধৰক এটা গোট খুলি দিওঁ। গোট খুলি পেলাই তেনেকে চৰকাৰৰ লগত আপোনাৰ ব্লকৰ লগত যোগাযোগ কৰি দিওঁ, বেংকত পাছবুক খুলি দিওঁ, তেওঁলোকে মানে হেৰি এটা পায়, তেওঁলোকো মানে 25,000 টকা এটা পায় আত্মসহায়ক গোটৰ পৰা। এইটো আপোনাৰ হেৰি, এইটোকে এককালীন সাহাৰ্য। তাৰপিছত আকৌ ধৰক যাৰ আগ্ৰহ আছে তেওঁলোকে লোনো লৈছে এতিয়া। এই চৰকাৰে ঘোষণা কৰি আছিলে আত্মসহায়ক গোটবিলাকে 25,000, 50,000, 1,00,000 বা 5,00,000 এনেকে পোৱা কিমান মান গোট আছে আপোনাৰ? আছে আছে, এতিয়া মোৰ 72টা, এতিয়া ধৰক আপোনাৰ 80টামান গোট আছে তেনেকে মোৰ এৰিয়াটোত মানে দক্ষিণ কাজিৰঙাত। 80টা গোটেই এতিয়া আপোনাৰ ধৰক 5,00,000 টকাটো ক্ৰমান্বয়ে পাইছে। 5,00,000 টকাটো প্ৰথমতে পালে 1,00,000, তাৰপিছত 2,00,000, তাৰপৰা এতিয়া 3,00,000, তেনেকে ক্ৰমান্বয়ে 5,00,000 লয় আৰু। আমি জানিব পাৰিছোঁ যে আপুনি সেই আত্মসহায়ক গোটবিলাক চোৱা চিতা কৰিবৰ কাৰণে বা যাতায়তীৰ ক্ষেত্ৰতো
আপুনি এখন বাহন পাইছে বুলি কৈছে আপুনি বাহনখন অকণমান দেখুৱাব নেকি বাহনখন পাইছো মই চৌবিশ জানুৱাৰীত পাইছো বন্ধুসকল দেখিছে এ মিনু গগৈয়ে এই আত্মসহায়ক আশীটা আত্মসহায়ক গোটক কন্ট্ৰল কৰিবৰ কাৰণে জীৱিকা সখী হিচাপে যাতায়াতৰ ক্ষেত্ৰত বা আত্মসহায়ক গোটবিলাকৰ লগত যোগাযোগ কৰিবৰ কাৰণে এখন স্কুটি আছে নাম্বাৰটো কৈ দিছোঁ AS 050-38-41 গতিকে এনেধৰণৰ সফল মহিলা আমি বিচাৰি আহিছিলোঁ বাইটো আসন গ্ৰহণ কৰিবলৈ কৈছোঁ আকৌ পুনৰ আমি পুনৰ যাওঁ আমাৰ যিসকল আমাৰ বন্ধু আমাৰ শুভাকাংক্ষীয়ে চাই আছে এই চেনেলটি আপোনালোকে অনুভৱ কৰক এগৰাকী মহিলাই তিতা মিতা এক বিয়লি আবেলি বেলাত তেখেতৰ ঘৰত আহি তেখেতৰ কেনেধৰণে তেখেতে মহিলাসকলক আগবাঢ়ি লৈ যোৱাৰ ক্ষেত্ৰত পদক্ষেপ লৈছে আপোনাৰ যিখিনি আত্মসহায়ক গোট আছে এই আত্মসহায়ক গোটখিনি আপোনাৰ প্ৰচেষ্টাত কিমান দূৰ আগবাঢ়িছে বুলি আপুনি ভাবে আগবাঢ়িছে এটা ধৰক কিছুমানে এৰি পুহিছে কিছুমানে ধৰক গৰু ছাগলীও পুহিছে আৰু বিশেষকৈ মানে তাঁত বোৱা ক্ষেত্ৰত আৰু আপোনাৰ ধৰক বিহুৱে সংক্ৰান্তিয়ে বিহুত আপোনাৰ পিঠা পনা বনায়ো বিক্ৰী কৰিছে আমাৰ ধৰক বিহুত পিঠা বনাই বনাই মানে গোট হিচাপে বিহু আছে আমাৰ এতিয়া আপোনালোকৰ কিমান দিনৰ মূৰে মূৰে আত্মসহায়ক গোটবিলাকৰ সভা অনুষ্ঠিত হয় আমাৰ যিবিলাক গোটৰ সভা সেইবিলাক সাপ্তাহিক আৰু তাৰপিছত আমাৰ যিবিলাক ধৰক ভিউ আছে মোৰ আণ্ডাৰত ছটা ভিউ আছে এই ছটা ভিউত আপোনাৰ ছয় তাৰিখৰ পৰা আৰম্ভ কৰি ছয় এঘাৰ এনেকে মানে মাহটোত ছটা ভিউ মই কৰিব লাগে আৰু আমাৰ ধৰক গোটবিলাকৰ ওপৰতো আমাৰ মণ্ডল সমিতি আছে চি এল এ তাততো যাব লাগে আমি গতিকে আপোনাৰ ফালৰ পৰা মানে বহুতখিনি গোটেই আগবাঢ়ি গৈছে নহয় জানো আগবাঢ়ি গৈছে হয় আৰু যাই কি নহওক আমি আপোনাৰ পাৰ্চনেল লাইফলৈ গৈছোঁ অকণমান আপোনাৰ স্বামী যোৱা নিৰ্বাচনত সাংসদ নিৰ্বাচন নহয় জানো হয় নিৰ্বাচনত তেখেত প্ৰাপ্তি হ'ল স্বামীয়ে দুগৰাকী বিয়া পাতিছিলে কিন্তু আপোনাৰ সৰু স্বামী মানে পত্নীয়ে আপোনাক মা বুলি মাতা গম পালো মাতে মাতে কিন্তু এই ক্ষেত্ৰত আপোনালোকেতো আপুনি তিতা কেহা মিঠা সকলো পাইছে এইখিনি ক্ষেত্ৰত আপোনাৰ দৰে মানে কি কয় মহিলাসকলক কি আহ্বান জনাব মিলাপ্ৰীতিৰ ক্ষেত্ৰত মানে এইবোৰ মই মানে এইবোৰ আচলতে মোক খেতে মানে মোক মই যেতিয়া মানে দ্বিতীয়গৰাকী মোৰ সতি সন্তান নাছিলে তেতিয়া মই দ্বিতীয়গৰাকী যেতিয়া আনিব মানে বিচাৰিছিলো চবেই মোক আপত্তি কৰিছিলে যে আপুনি কেনেকে ত্যাগ কৰিব মোক তেতিয়া মই কৈছো মোৰ মানে আজিও কথাটো মনত আছে কিছুমান মানে ধৰক আপোনাৰ ত্যাগতো আনন্দ থাকে ত্যাগতো ধৰক আনন্দ থাকে সেই ত্যাগটো জানিবৰ কাৰণে মই আপোনাক ধৰক আৰু মই কিছুমান কথা ধৰক নাভাবোৱেই মানে মই একো মানে চব মই নৰ্মেল বুলিয়ে ভাবো মানে যি টি কথা এইটো ধৰক আমাৰ দুগৰাকী যে আছে অনুভৱ নকৰে অনুভৱ মানে তেনেকে নহয় কোনো কাজিয়া পেচালো নালাগে স্বামীৰ লগতো মানে তেনেকে ধৰক স্বামীও তেনেকে মানে হেৰি প্ৰথমতে স্বামীয়েহে আপত্তি কৰিছিলে তথাপিতো মই মানে আপুনি মানে মানে হেৰি গ্ৰহণেই কৰিছিলে যিহেতু আপুনি ইমান মানে দুখন ঘৰ চম্ভালি লৈ স্বামী নথকা অৱস্থাতো এতিয়া ৰাইজৰ কাম কৰিছে নহয় জানো বিশেষকৈ আত্মসহায়ক গোটবিলাক কৰিছে আমি আপোনাক আদৰ্শ মহিলা হিচাপেই স্বীকৃতি দিব বিচাৰোঁ যিহেতু আপুনি ইমানখিনি তিতা কেহা মিঠা সকলো সহ্য কৰি আশীটাকে আত্মসহায়ক গোটৰ নেতৃত্ব দিছে এশ আশী এশ ওঠৰটা আত্মসহায়ক গোটক নেতৃত্ব দিছে আপোনাৰ মতে গোটেইখিনি আত্মসহায়ক গোটেই কাৰ্যক্ৰমণিকা কৰে নহয় জানো গতিকে এই গোটখিনি চৰকাৰৰ ফালৰ পৰা আপুনি কি আশা কৰে কাৰণ আমাৰ এই চেনেলটোৰ প্ৰায় 700 মহিলাই বা দিল্লীলৈকে চাব গতিকে আপোনাৰ আত্মসহায়ক গোটৰ ক্ষেত্ৰত আপুনি কেনেধৰণে আহ্বান জনাব মই তেওঁলোকক কওঁ এতিয়া নতুন নতুন আমাক চৰকাৰে ধৰক নতুন নতুন পদ্ধতি দিছে চৰকাৰে বহুত সাহায্যও কৰিছে এতিয়া ধৰক আপোনাৰ খেতিৰ কাৰণে সঁজুলি দিছে তাৰপিছত আপোনাৰ তাঁত চাত বোৱাৰ কাৰণে আপোনাৰ বিভিন্ন ধৰণৰ নতুন নতুন শাল মানে চৰকাৰে দিছে তেনেকুৱাবিলাকক মানে তেওঁলোকক কওঁ আৰু তেওঁলোকে আগ্ৰহী হৈছে আৰু বহুতে মানে উন্নতিও কৰিছে হয় এতিয়া হস্ততাঁত শিল্পৰ ক্ষেত্ৰত
বিভিন্ন মানুহ আগ্ৰহী হৈছে আৰু কাপোৰ কিনিছে নহয় জানো গতিকে আমি মিনু গগৈ বাইদেউক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ কাৰণ তেখেতে জীৱনৰ তিতাকেহাৰ মাধ্যমেৰে প্ৰায় 118টা আত্মসহায়ক গোটক নেতৃত্ব দি আগুৱাই লৈ যাবৰ কাৰণে দৃঢ় পদক্ষেপে আগুৱাই লৈছে তেখেতৰ ভৱিষ্যতৰ জীৱনবোৰ সুখময় হওক আনন্দ হওক ইয়াৰ মানসৰে জীৱনৰ আবেলি বেলা অনুষ্ঠানটো ইমানতে সামৰণি মাৰিলোঁ নমস্কাৰ ধন্যবাদ ময়ো ভাল পালোঁ আপুনি আহি পেলাই মোৰ যে খা খবৰ ল'লেই মানে আজিৰ দিনত কৰোণা সময়ত আপুনি আহি পেলাই যে মোৰ খা খবৰ দিলে ধৰক আৰু বিভিন্নজনৰ লগত মোক মানে ধৰক আপুনি চিনাকিও কৰি দিব সেইকাৰণে ধৰক আপোনাকো মই মানে ধন্যবাদ জনাইছোঁ ধন্যবাদ।